মই মানে থানা থমাউতে দেখিলো দুজন পুলিচ দুয়োজনেই সাপৰ আৰু সেই কাৰণে মই সাব বিচাৰিছিলো আপুনি কিমান হ তই মানে মানুহৰ সাই সাই সাইহে কেছ দি হয় স্যার মানে মেডাম এবাৰ ইভেন্ট মেনেজমেন্টত লাগিম বুলি ভাবিছো সেই কাৰণে আহি গপছ থানা সাইনবোৰ্ডত লগাই থৈ দিছো কালে ভগৱানৰ লগত আপোনাৰ সাকলটো যদি কিবা এটা গণ্ডগোল লাগে বা আপোনাৰ যদি কিবা এটা বিপদ হয় মই কিন্তু এনেকেও ঘূৰি নাচাওঁ মাই ডগ মই যদি দুই নম্বৰ লওঁ এটা হলোহেঁতেন তেনেহলে কৰইনিতে পচি থাকিলো এটা নিজৰ বুলি হল কি টেকেটাতে বুলতে অকণ বহিম দেই তোৰ আকৌ দেৰি হৈছে নে কি ঐ অঁ মালিকো ধুনীয়া কৰ্মচাৰী বলীয়া ঘনাই ঘনাই চুং সলাই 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 বেহৰবাৰী আউটপোষ্ট নিশা 8 বজাত আৰু 10:30 বজাত কেৱল নিমনি